অটম শ্রেণীর মরমর ছাত্র সকল তোমালোকর ভালে নিশ্চয়। আজি তোমালোক মই ভগ্নাংশ আৰু দশমিক এই দ্বিতীয় অধ্যায়টোৰ ওপৰত ভগ্নাংশৰ বিষয়ে কেইটামান কথা তোমালোকক জনাব বিচাৰিছোঁ। আমি আজি ভগ্নাংশৰ বিষয়ে আলোচনা কৰিম। তোমালোকে ভগ্নাংশ আৰু দশমিকৰ বিষয়ে আগৰ শ্ৰেণীত শিকি আহিছা। ভগ্নাংশৰ অধ্যয়নত প্ৰকৃত অপ্ৰকৃত আৰু মিশ্ৰ ভগ্নাংশ আৰু সিহঁতৰ যোগ আৰু বিয়োগো অন্তৰ্ভুক্ত কৰা হৈছে। আমি ভগ্নাংশৰ তুলনা, সমতুল্য ভগ্নাংশ, ভগ্নাংশ সংখ্যাৰেখাত উপস্থাপন আৰু ভগ্নাংশৰ ক্ৰম আদিৰ বিষয়ে অধ্যয়ন কৰিছোঁ। এতিয়া তোমালোকে কোৱাচোন, প্ৰকৃত ভগ্নাংশ কাক বোলে? যিবিলাক ভগ্নাংশৰ লবটো হৰতকৈ সৰু তেনেকুৱা ভগ্নাংশক প্ৰকৃত ভগ্নাংশ বোলে, আৰু অপ্ৰকৃত ভগ্নাংশ কাক বোলে? যিবিলাক ভগ্নাংশৰ লবটো সৰতকৈ ডাঙৰ, যেনে চাৰি ভাগৰ সাত এটা অপ্ৰকৃত ভগ্নাংশ। ইয়াক আমি এক সমষ্টি চাৰি ভাগৰ তিনি বুলিও লিখিব পাৰোঁ। এইটো এটা বিশ্ব ভগ্নাংশ। এতিয়া আমি প্ৰকৃত অপ্ৰকৃত আৰু মিশ্ৰ ভগ্নাংশৰ প্ৰতিটোৰে পাঁচটাকৈ উদাহৰণ লিখিম। প্ৰথমতে হৈছে প্ৰকৃত ভগ্নাংশ। উদাহৰণ হিচাপে আমি লিখিম দুভাগৰে তিনি ভাগৰে চাৰি ভাগৰ তিনি সাত ভাগৰ পাঁচ দহ ভাগৰ তিনি। ঠিক সেইদৰে অপ্ৰকৃত ভগ্নাংশ উদাহৰণ হৈছে চাৰি ভাগৰ সাত পাঁচ ভাগৰ ন ছভাগৰ তেৰ সাত ভাগৰ ঊনৈছ আঠ ভাগৰ সোতৰ। এইবিলাক হৈছে অপ্ৰকৃত ভগ্নাংশ। তাৰপিছত আহি গ'ল মিশ্ৰ ভগ্নাংশ, যেনে ধৰি লোৱা এক সমষ্টি দুভাগৰ এক, দুই সমষ্টি তিনি ভাগৰ দুই, চাৰি সমষ্টি পাঁচ ভাগৰ এক, দুই সমষ্টি দহ ভাগৰ তিনি, আৰু সাত সমষ্টি ভাগৰ। এইবিলাক হৈছে মিশ্ৰ ভগ্নাংশ, তোমালোকে লিখি ল'ব পাৰা। এতিয়া আমি সমমান ভগ্নাংশৰ বিষয়ে আলোচনা কৰিম। তোমালোকে সমমান ভগ্নাংশ উলিয়াব পাৰিব লাগিব। পাঁচ ভাগৰ তিনিৰ সমমান ভগ্নাংশ ধৰি লোৱা এনেকৈ আমি পাঁচ ভাগৰ তিনিটো লিখি ল'লোঁ। এতিয়া প্ৰথম আমি যদি একেৰে পূৰণ কৰোঁ তেতিয়াহ'লে পাঁচ ভাগৰ তিনিয়েই পাওঁ। এনেকুৱা আৰু ভগ্নাংশ আমাকে একে মান, যদি আমি দুইৰে পূৰণ কৰোঁ তেতিয়াহ'লে পাঁচ দুগুণ দহ তিনি দুগুণ ছয়। কিন্তু যদি তিনিয়ে পূৰণ কৰোঁ দুইটাকে, পাঁচ তিনি গুণ পোন্ধৰ, তিনি তিনি গুণ ন, ছ
চারিয়ে যদি পূরণ করো পাঁচ চারি গুণ বিশ, তিন চারি গুণ বারো, দশ ভাগর ছয় এটা একটা সমবাদ ভগ্নাংশ, আর পাঁচ ভাগর তিন, ঠিক একেবারে পনেরো ভাগর ন, পাঁচ গুণ পনেরো, ঠিক একেবারে বিশ ভাগর বারো, পাঁচ চারি গুণ বিশ, তিন চারি গুণ বারো, আমি পাঁচ ভাগর তিন এনেকে সমবাদ ভগ্নাংশ উলিয়াব পারে লিখি লব। ধরি লো এবার আমি বেলেগ এটা ললো, এটা ভগ্নাংশ বেলেগ ললো, স্বভাগর ইয়ার সমমান ভগ্নাংশ লাগে, এতিয়া আমি কি করিম, স্বভাগর একক ধরে লওয়া দুয়ে পূরণ করি দুইটাকে, তেতিয়াহলে কি পাম, ছয় গুণ বারো ভাগর দুইটা, তিনিয়ে পূরণ করিল স্বভাগর একক তিনিয়ে দুইটাকে, ছয় তিনি গুণ ওঠৰ, তিনি গুণ ওঠৰ ভাগৰ তিনি, বা চাৰিৰে পূৰণ কৰিলোঁ, তেতিয়াহ'লে কি পাৰিম, চৌবিছ ভাগৰ চাৰি, ছয় চাৰি গুণ চৌবিছ, ছয় তিনি গুণ ওঠৰ, ছয় গুণ বাৰ, চৌবিছ ভাগৰ চাৰি, ওঠৰ ভাগৰ তেৰ, বাৰ ভাগৰ দুই, এইকেইটা হৈছে কি স্বভাগৰ একৰ সমমান ভগ্নাংশ, তেওঁলোকে এনেকে সমমান ভগ্নাংশ উলিয়াবলৈ যত্ন কৰিবা, লিখি ল'ব পাৰা। এতিয়া আমি অনুশীলনী দুই দশমিক একৰ এক নম্বৰৰ সমাধান কৰা এইকেইটা অংশ আমি কৰিম। প্ৰথমতে আছে দুই বিয়োগ পাঁচ ভাগৰ তিনি, এতিয়া আমি কি কৰিম, এই দুই তলত একেটা আছে বুলি ভাবি লৈ এক আৰু পাঁচৰ লখাগু ল'ম পাঁচ, একে পাঁচক পাঁচবাৰ যায় পাঁচ পূৰণ দুই, পাঁচে দুই পূৰণ কৰিম দহ হ'ব, পাঁচে পাঁচক এবাৰ যায় তিনি গুণ তিনি, পাঁচ ভাগৰ সাত, তেনেকৈ আমি সমাধান কৰিম, তোমালোকে লিখি লওক। দুই নম্বৰটো আছে চাৰি যোগ আঠ ভাগৰ সাত, এতিয়া আমি চাৰি তলত এক এটা আছে বুলি ভাবিলে লখাব পাৰি আঠ, আঠে চাৰি একে আঠ হৰণ কৰিও কিমান গ'ল আঠ বাৰ গ'ল, আঠ চাৰি গুণ বত্ৰিছ যোগ আঠে আঠ ব্যৱহাৰ গ'ল এক ভাগ গ'ল সাত, তাৰমানে কিমান হ'ব আঠ ভাগৰ আঠ ভাগৰ ঊনচল্লিছ, অৰ্থাৎ আমি এইটো আঠে ঊনচল্লিছক হৰণ কৰিলোঁ সাত পাঁচ চল্লিছ, পাঁচ পাঁচ হৈছে আঠ চাৰি বত্ৰিছ, চাৰি সমষ্টি আঠ ভাগৰ আঠ বুলি আমি লিখিব পাৰোঁ, তিনিটা তোমালোকে কৰিব। ইয়াৰ পিছৰটো আছে পাঁচ ভাগৰ তিনি যোগ সাত ভাগৰ দুই,
এতিয়া আমি কি করিম পাঁচ আৰু সাতৰ লখাৰু পাঁচ পূৰণ সাত লখাৰু এটা মৌল সংখ্যা পূৰণ কৰিম পাঁচ সাত গুণ পঁয়ত্ৰিছ তাৰপিছত পাঁচে পঁয়ত্ৰিছৰ সাত বাৰ সাত তিনি গুণ একৈছ জিৰো দুটো দিয়া হ'ব সাত পাঁচ গুণ পঁয়ত্ৰিছ পাঁচ দুগুণ দহ আমি পূৰণ কৰোঁ পঁয়ত্ৰিছ বাৰ একত্ৰিছ কেনেকৈ পালোঁ একৈছটো পাঁচ আৰু সাতৰ লখাগু পঁয়ত্ৰিছ পাঁচে পঁয়ত্ৰিছক ছবাৰ গ'ল সাতবাৰ গ'ল সাতে তিনিয়ে পূৰণ কৰিলোঁ সাত তিনি গ'ল একৈছ যোগ সাতে পঁয়ত্ৰিছক পাঁচবাৰ গ'ল পাঁচ দুগুণ দহ একৈছে দহ একত্ৰিছ পঁয়ত্ৰিছ ভাগৰ একত্ৰিছ এতিয়া আমি চাৰি নম্বৰ চাৰি নম্বৰটো আছে এঘাৰ ভাগৰ ন বিয়োগ পোন্ধৰ ভাগৰ চাৰি এতিয়া আমি কি কৰিম এঘাৰ আৰু পোন্ধৰ লখা বুলি দুটা পূৰণ কৰি দিম যিহেতু এঘাৰটো মৌলিক সংখ্যা নয়ে পোন্ধৰয়ে পূৰণ হ'ব এঘাৰয়ে ইয়াৰ সংগুলো পোন্ধৰ পৰা গ'ল নয়ে পোন্ধৰ পূৰণ হ'ব বিহু চাৰিৰ লগত এঘাৰ পূৰণ হ'ব এঘাৰ আৰু পোন্ধৰ যদি পূৰণ কৰা হয় তেতিয়াহ'লে হ'ব ওৱান ছিক্স ফাইভ ন পোন্ধৰ কিমান হ'ব ন পাঁচ লগত পঞ্চল্লিছৰ পাঁচ পঁয়ত্ৰিছ চাৰি মানে কিমান হ'ব পোন্ধৰ পাঁচশ চাৰি গ'লে এশ পঁয়ষষ্ঠি আগত একান্ন চাৰি নম্বৰ অংশটো তোমালোকে কৰিব কৰিছোঁ এঘাৰ আৰু পোন্ধৰৰ লখাগু লৈছোঁ এশ পঁয়ষষ্ঠি দুটা পূৰণ কৰি লওক এঘাৰ এশ পঁয়ষষ্ঠি হৰণ কৰি লওক পোন্ধৰ বাৰ গ'ল পোন্ধৰ নয় পূৰণ কৰিছোঁ বিহু বিহুটো কি হৈছে পোন্ধৰ সিহঁতক হৰণ কৰি লওক এঘাৰ বাৰ গৈছে চাৰি এঘাৰ চৌৰাল্লিছ এতিয়া আমি পাঁচ নম্বৰ অংশটো কৰিম পাঁচ নম্বৰটো আছে দহ ভাগৰ সাত যোগ পাঁচ ভাগৰ দুই যোগ দুভাগৰ তিনি দহ পাঁচ দুই পাঁচ দুগুণ দহ গতিকে দহেই হ'ব তাৰ লখা দহে দহক এবাৰ যায় সাত দুগুণ সাত পাঁচে দহক দুবাৰ যায় দুই দুগুণ চাৰি দুয়ে দহক পাঁচবাৰ যায় পাঁচ দুগুণ পোন্ধৰ গতিকে দহ ভাগৰ সাতে চাৰি এঘাৰ এঘাৰ পোন্ধৰ কিমান হ'ব ছাব্বিছ দহ ভাগৰ ছাব্বিছ হ'ব তাৰপিছত দুয়ে কটাকটি কৰিম দুই তেৰ গুণ ছাব্বিছ দুই পাঁচ গুণ দহ কিমান হ'ব পাঁচ ভাগৰ তেৰ পাঁচ ভাগৰ তেৰটো হ'ব পাঁচ দুগুণ দহ পাঁচে তেৰক যদি হৰণ কৰা পাঁচ দুগুণ দহ তিনি ভাগে দিব তাৰমানে দুই সমষ্টি পাঁচ ভাগৰ তিনি সেইটো তোমালোকে কৰি দিয়া আমি
লৈছো 10 5 2 তিনিটাৰে লখাগু লৈছো 5 2 গুণ 10 কে 5 আৰু 2 10 উৎপাদক 10 হে হ'ব লখাগু 10 হে 10 ব্যৱহাৰ এটা 1 হাত গুণ হাত যো 5 হে 10 দুবাৰ এটা 2 গুণ 4 যো 2 হে 10 5 বাৰ এটা 5 গুণ 15 আছে 11 15 26 2 জয় 26 2 5 10 5 15 13 এই সমষ্টি পাঁচ তিনি কারণ পাশে দশ পাঁচ দুই উপায় তো তিনি বাকি থাকলে দুই সমষ্টি পাঁচ তিনি এতিয়া আমি ছয় নম্বর নাম্বার সিক্স ছয় নম্বরটু আছে দুই সমষ্টি তিনি ভাগৰ দুই যোগ তিনি সমষ্টি দুভাগৰ এক আমি আমি কি কৰিম সমষ্টি দুটা এইটো কি হ'ব তিনি ভাগৰ দুই তিনি গুণ ছয় সাত আঠ তিনি ভাগৰ আঠ যোগ দুই তিনি গুণ ছয় একে সাত লখাগু হ'ব তিনি দুগুণ ছয় এইটো আঠ দুগুণ ষোল্ল হ'ব তিনি সাত গুণ একৈশ আগৰ সাতৰ ত্ৰিছ ছয় ছয় গুণ ছয় সাতৰ ত্ৰিছক কি কৰিব কিবা এক থাকি দিব ছয় ছয় গুণ ছত্ৰিছ ছয় সাতৰ ত্ৰিছক ছয় ছয় গুণ ছত্ৰিছ তাৰমানে এইটো হ'ব ছয় সমষ্টি ছয় কেনেকে কৰিছো তিনি দুগুণ ছয় দুই আঠ দুই তিনি গুণ ছয় একে সাত মিশ্র ভগ্নাংশ তাক আমি অপ্ৰকৃত ভগ্নাংশলৈ নিছো তিনি আৰু দুই মৌলিক সংখ্যা লখাগু দুই তিনি গুণ ছয় আঠে কি গুণ কৰিছো তিনি দুগুণ ছয় দুয়ে গুণ কৰিছো তিনি দুগুণ ছয় তিনিয়ে ছয় দুবাৰ গ'ল দুই আঠ গুণ ষোল্ল যোগ দুই এক ছয় তিনিবাৰ গ'ল তিনি সাত গুণ একৈছ ষোল্ল একৈছে থাৰ্টি ছেভেন ছয় ছেগুণ ছয়ত্ৰিছ একে সাত ছিক্স ফাইভ সমষ্টি ছমান তাৰপিছত আমি এইটো কৰি লোৱা সাত নম্বৰ এইটো হ'ল সাত নম্বৰটোত আছে আঠ সমষ্টি দুভাগৰ এক বিয়োগ তিনি সমষ্টি আঠ ভাগত পাঁচ এইটো সমষ্টি পালে দুভাগত দুই আংক ষোল্ল একে সোতৰ বিয়োগ আঠ তিনি গুণ চৌব্বিছ আছে ঊনত্ৰিছ দুই আৰু আঠৰ ৰখাটো আঠেই হ'ব তেতিয়া দুয়ে আঠ চাৰিবাৰ যাব চাৰি চাৰিয়ে সোতৰ পূৰণ কৰা চাৰি সাত গুণ আঠ দুই চাৰি ছয় চাৰি ছিক্সটি এইট আঠে আঠা এঘাৰ ঊনত্ৰিছ এক ঊনত্ৰিছ আঠ ভাগৰ আঠষষ্ঠি গুণ ঊনত্ৰিছ বিধ কৰিলে ওঠৰ নব্বৈ ন ওচৰ তিনি থাৰ্টি নাইন তাৰমানে আঠে যদি তুমি ঊনচল্লিছ পঞ্চাছ পাঁচ চল্লিছ পাঁচ পাঁচ নাযায় পাঁচ চাৰি বত্ৰিছ চাৰি সমষ্টি এতিয়া নাপায় কেনেকৈ কৈছোঁ দুই আঠ গুণ ষোল্ল একে সোতৰ দুভাগ সোতৰ তিনি আঠ গুণ চৌবিছ চৌবিছে পাঁচে ঊনত্ৰিছ আঠভাগ ঊনত্ৰিছ দুই আঠৰ লখাগু আঠ দুই চাৰি গুণ আঠ দুইটা উৎপাদক আঠৰ আঠেই হ'ব লখাটো দুই আঠক চাৰিবাৰ যায় চাৰি সোতৰ আঠষষ্ঠি দুই চাৰি গুণ আঠ দুই আঠক চাৰিবাৰত চাৰিয়ে সোতৰে পূৰণ কৰিলোঁ চাৰি সোতৰ পূৰণ কৰিলোঁ চাৰিয়ে চাৰি সাত আঠ দুই চাৰি ছয় চাৰি ছিক্সটি এইট মাইনাছ আঠে আঠক এবাৰ গ'ল এক ঊনত্ৰিছ গুণ ঊনত্ৰিছ আঠষষ্ঠি বা ঊনত্ৰিছ যোগ কৰিলত থাৰ্টি নাইন হ'ল চাৰি সমষ্টি আঠভাগৰ
এতিয়া আমি ভগ্নাংশর অধঃক্রম সজোয়া এই অঙ্কটি আমি করি এটা হল তোমালোকর লিখি লওয়া এতিয়া আমি কি করিম কেনেকে অধঃক্রম দুই নম্বর অধঃক্রম এক নম্বর কি আছে ন ভাগর দুই তিন ভাগর দুই একুশ ভাগর আমি কি করি ন তিন একুশর প্রথমতে লখাগু ল তোমালে দেখিছা তিন হাতগুণ একুশ তিন যদি হরণ করা তিন তিন গুণ ন তিন গুণ তিন তিন হাত একুশ লখাগু কিমান হব তিন তিন ন সাত নগুণ তেষষ্টি তুমি ন ভাগর দুই তিন ভাগর দুই একুশ ভাগর আট লখাগুটো তুমি ইয়াত ক'ব কিমান পাওঁ আমি লখাগু তিনি পূৰণ তিনি পূৰণ সাত সাত তিনি গুণ একৈছ একৈছক তিনিয়ে পূৰণ কৰিলোঁ তিনি গুণ তিনি তিনি গুণ ছিক্সটি থ্ৰী এতিয়া ন ভাগৰ দুই লগত ন লগত কি পূৰণ কৰিলে এষষ্ঠিয় সাত পূৰণ কৰিলে তেতিয়াহ'লে সাতটো গুণ ক্ৰিয়া নম্বৰটো চৈধ্য তিনি ভাগৰ দুই তিনিয়ে একৈছক পূৰণ কৰে একৈছৰ লগত তিনি একৈছ পূৰণ কৰিলে এষষ্ঠি হয় একৈছ হ'লে দুই গুণ দুই দুই গুণ চাৰি তো এবাৰ নহয় এবাৰ নহয় একৈছ হৈছে এষষ্ঠি পাবলৈ হ'লে তিনিয়ে পূৰণ কৰিব তোমালোকে দেখিলা তেষষ্ঠি ভাগৰ চৈধ্য তেষষ্ঠি ভাগৰ বিয়াল্লিছ তেষষ্ঠি ভাগৰ চৌবিছ কোনটো ডাঙৰ দেখিলা তেষষ্ঠি ভাগৰ বিয়াল্লিছ চৌবিছ বিয়াল্লিছ তিনি ভাগৰ দুইটো তেতিয়াহ'লে আটাইতকৈ ডাঙৰ তাৰপিছতে কি আছে একৈছ ভাগৰ হ'ব তাৰপিছতে কি আছে এনেকৈ আমি অধঃক্ৰমত সজাব পাৰোঁ কি কৰিব লাগিব প্ৰথমতে এই তলৰ সংখ্যাকেইটা সৰহকেইটা লখাগু লৈ তলত সেইকেইটা বহুৱাই তলৰ সৰহকেইটা একে কৰি ওপৰৰ লগৰকেইটা আমি চাই পেলাই গম পাম কোনটো ডাঙৰ কোনটো সৰহ সেইটো তিনি ভাগৰ দুইটো আটাইতকৈ ডাঙৰ তাৰপিছতে একৈছ ভাগৰ আঠ তাৰপিছতে ন ভাগৰ দুই আমি এনেকৈ অসমত সজাব পাৰোঁ আৰু এটা কৰি দিম আজিলৈ আমি আৰু এটা অংশ কৰি সামৰি এনেকুৱা মই আৰু এটা দেখাইছোঁ সেইটো কৰি লওঁ নেক্সটটো হৈছে আমি এইটো হ'লে নোহোৱাইছোঁ দেই নেক্সটটো আমি কি আছে আমি চাম দুই নম্বৰটো আছে পাঁচ ভাগৰ এক পাঁচ ভাগৰ তিনি দহ ভাগৰ পাঁচ সাত দহ লখাগু সোমাই পাঁচটো দহত সোমাই আছে মানে সাত দহ গুণ হ'ব পাঁচ এগুণ পাঁচ সেইটো এনেকৈ কৰিব নালাগে পাঁচ সাত দহ পাঁচটো সাতত সোমাই আছে গতিকে লখাগু কিমান হ'ব সাত পূৰণ দহ তাৰমানে সত্তৰ তুমি পাঁচ ভাগৰ এক পাঁচ ভাগৰ তিনি দহ ভাগৰ সাত
অতৰি ওপৰ অতৰি ছয় ইয়া পাঁচ ভাগৰ এক সাত ভাগৰ তিনি দহ ভাগৰ পাঁচ পাঁচ ছধম সত্তৰ এক ছধমত ছধম সাত দহ গুণ সত্তৰ তিনি দহ গুণ তিনি দহ আঠ গুণ সত্তৰ আঠ আঠ গুণ ঊনপঞ্চাছ আমি এতিয়া কোনটো দাম আমি দেখিছোঁ কি দহ ভাগৰ সাতটো গতিকে প্ৰথমতে ডাঙৰটো দেখিছোঁ অধক্ৰম দহ ভাগৰ সাত তাৰপিছত ডাঙৰটো হৈছে সাত ভাগৰ তিনি তাৰপিছত ডাঙৰটো হৈছে পাঁচ ভাগৰ গতিকে তেনেকৈ কৰিলেও তোমালোকে বুজি পাইছা পাঁচ সাত দহ লখাবোৰ উলিয়াইছোঁ পাঁচ দুগুণ দহ পাঁচটো দহৰ উৎপাদক গতিকে লখাবোৰ কি হ'ব সাত দহগুণ সত্তৰ হ'ব পাঁচ ছধম সত্তৰ এক ছধমগুণ চৈধ্য সাত দহ গুণ সত্তৰ দহ সাত দহ গুণ সত্তৰ তিনি দহ গুণ ত্ৰিছ দহ সাত গুণ সত্তৰ সাত সাত গুণ ঊনপঞ্চাছ গতিকে আমি দেখিলোঁ যে সত্তৰ ভাগৰ ঊনপঞ্চাছটো আটাইতকৈ ডাঙৰ তাৰপিছত সত্তৰ ভাগৰ ত্ৰিছ তাৰপিছত চৈধ্য অৰ্থাৎ দহ ভাগৰ সাতটো ডাঙৰ তাৰপিছত সাত ভাগৰ তিনি তাৰপিছত সাত ভাগৰ এক আটাইতকৈ সৰুটো হৈছে পাঁচ ভাগৰ এক তোমালোকেতো কৰি লোৱা আমি ভগ্নাংশ অৰ্থকমত সজোৱা ভগ্নাংশ যোগ দিওঁ আজি আমি শিকিলোঁ তাৰপিছত ভগ্নাংশৰ পূৰণ আছে হৰণ আছে এইখিনি আমি পিছৰ পাঠত আলোচনা কৰোঁ। ঠিক আছে আজিলৈ আমি ইমানতে শেষ কৰিছোঁ আকৌ লগ পাম ধন্যবাদ ভালে কৰি। আজিলৈ আমি ইমানতে শেষ কৰিছোঁ।